নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আমি কোৱা কথাবোৰেই সঁচা হ'ল ওৱান কমন এক্সাম বিভিন্ন পদৰ বাবে এইবাৰ অসমত অনুষ্ঠিত হ'ব নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম আছে শ্ৰী অংকুৰ এছ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জবমেইল আছাম অংকুৰ য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধৰণৰ চাকৰি লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় পোষ্টাক কথাতসমূহ আলোচনা কৰা হয় যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোত ভিজিট কৰিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষৰ নটিফিকেশ্যনৰ বিল বটনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে লাভ কৰে আপোনালোকৰ প্ৰায় সত্তৰ শতাংশ মানুহে আমাৰ ভিডিঅ'সমূহ চাই কিন্তু ভিডিঅ'সমূহ এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক যাতে আপোনালোকে কোনো ভিডিঅ' মিছ নকৰে বলকিত ভিডিঅ'টো আৰম্ভ কৰোঁ আমি প্ৰথম কেবিনেট বৈঠকৰ শেষ হোৱাৰ পিছত পিছতে কৈ আছিলোঁ যে এইবাৰ অসমত ওৱান কমন একজামিনেশ্যন অৰ্থাৎ ওৱান একজাম ফৰ অল ডিপাৰ্টমেণ্ট অনুষ্ঠিত হ'ব বুলি আমি কৈ আছিলোঁ বহুতো আপোনালোকৰ বহুতেই এই কথাষাৰ আমাৰ লগত সন্মতি সন্মতি দিয়া নাছিল যে কৈছিল যে প্ৰতিটো ডিপাৰ্টমেণ্টৰ বেলেগ বেলেগ পৰীক্ষা অনুষ্ঠিত হ'ব আপোনালোকে বেছিকৈ জানেনেধৰণে বিভিন্ন ধৰণৰ কথা আমাক আপোনালোকে কমেণ্টত জনাইছিল বহুতে ছাপৰ্টো কৰিছিল আৰু বহুতে মানিব বিচাৰ বিচৰা নাছিল এই কথাষাৰ কালি এক সংবাদমেলত ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া অৰ্থাৎ আমাৰ পঞ্চায়ত এণ্ড ৰুৰেল ৰুৰেল ডেভেলপমেণ্ট আৰু যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস ডাঙৰীয় কথা তেওঁ কয় যে চৰকাৰে এইবাৰ অসমত ওৱান কমন এক্সামিনেশ্যন অৰ্থাৎ ওৱান ডিপাৰ্ট ওৱান একজাম ফৰ অল ডিপাৰ্টমেণ্ট পাতিবলৈ গৈ আছে আৰু তেওঁৰ কথা এই কথা তেওঁ নিজে কালি কয় যে কিদৰে অনিষ্ট হ'ব বুলি এক লাখ ভেকেঞ্চিৰ কথা প্ৰশ্ন উত্তৰ উত্তৰত তেওঁ এই কথা কয় যে যে অতি শীঘ্ৰেই এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব আৰু এইবাৰ সকলো ডিপাৰ্টমেণ্টত বেলেগ বেলেগ পৰীক্ষা অনুষ্ঠ নকৰি কিয়নো সকলো ডিপাৰ্টমেণ্টত যদি বেলেগ বেলেগ পৰীক্ষা অনুষ্ঠিত কৰা হয় একেখিনি কেণ্ডিডেটে বেলেগ বেলেগ ডি প্ৰতিটো ডিপাৰ্টমেণ্টতে এপ্লাই কৰে আৰু একেখিনি ষ্টুডেণ্টে যিহেতু ৰ'টেশ্যন হৈ থাকে সেই তাৰ কৰা বিনিময়ত প্ৰতিটো ডিপাৰ্টমেণ্টৰ কাৰণে এটা এক্সাম কৰা হৈছে যাতে ষ্টুডেণ্টসমূহ বেলেগ জেগাত দৌৰিবলগীয়া নহয় আৰু কি হয় কিছু ক্ষেত্ৰত যদিহে মানে এটা পৰীক্ষা দুজন কোনোবা এজন ষ্টুডেণ্টে এটা পৰীক্ষা এটেম্প কৰিলে তেওঁ পাছ কৰিলে আৰু এটা তেওঁ বেলেগ ডিপাৰ্টমেণ্টৰ এটেম্প কৰে তাতো পাছ কৰে যাৰ ফলত পাবলগীয়া এজন ষ্টুডেণ্টে এটা প'ষ্ট ব্লক হৈ যায় কাৰণ এটা প'ষ্টত তেওঁ পোৱাৰ পাছত তেওঁ তাত জইন কৰে আৰু ইটো পোষ্টত পোৱাৰ লগে লগে ইটো পোষ্টত তেওঁ এইটো প'ষ্ট ৰিয়াইণ্টি গুচি যায় যাৰ ফলত এটা প'ষ্ট ভেকেণ্ট পোষ্টৰ কোনো পাবলগীয়া কেণ্ডিডেটজনে সেই প'ষ্টটো লাভ নকৰে সেই পৰিপ্ৰেক্ষিতত এইবাৰ ওৱান কমন এক্সামিনেশ্যন অনুষ্ঠিত কৰা হ'ব অৰ্থাৎ কোনোবা কেণ্ডিডেটজনে এটা প'ষ্টতে জইন কৰিব পাৰিব যাতে ইটো প'ষ্ট বেলেগ এজন কেণ্ডিডেটে লাভ কৰে চ' আপোনালোকে আপোনালোকৰ অনুসৰি এই ওৱান কমন এক্সাম কেনেকুৱা হয় সেইটো অনুগ্ৰহ কৰি জনাব আৰু আগন্তকদিনত আমি ওৱান কমন এক্সামৰ কাৰণে বিভিন্ন ধৰণৰ ভিডিঅ' প'ষ্টত কৰি থাকিম সেই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আপোনালোকক এই কথাষাৰ বহুতে গম পাইছে কালিৰ পৰা কালি মানে আপোনাৰ নিউজ চেনেলবিলাকত এই নিউজটো পাব্লিছ হৈছিল আৰু আপোনালোকে বহুতে গম পাইছে যদিহে গম পোৱা নাই এই ভিডিঅ'টো শ্বেয়াৰ কৰক আপোনালোকৰ বন্ধু বান্ধৱীসকল যাতে সকলোৱে এই ভিডিঅ'ৰ পৰা উপকৃত হয় ধন্যবাদ জয় অসম